The morning show. আমি প্রথম অবস্থাতে আপোনালোকক শিবরাত্রি সন্দৰ্ভত জনায় গৈছো কাৰণ আজি এটা বিশেষ দিন আৰু লগতে নিউজ 18 ৰ বাবেও এটা বিশেষ দিন কাৰণ আজি আমাৰ নতুন গৈ আপোনালোকে কিছু নিউ লুক আমাৰ দেখিবলৈ পাইছে নিশ্চয় গতিকে আমি সেই সকলো দেখুৱাই যাম আমি এবাৰ গটমৰ ওচৰলে যাম আৰু গটমৰ পাছতে আমি নীলুৎপল যেহেতু ভিতৰৰ ভাগৰ দৃশ্য আমাক দেখুৱাব আমি ততাতৈয়াকে নীলুৎপলৰ ওচৰলে যাম নীলুৎপল আছে আমাৰ হৈতে সংযুক্ত হৈ গটম আমি আপোনাৰ ওচৰলে আহিছো গটম মহা শিবরাত্রি বুলি কলে আপুনি ভিতৰত বৰ্তমান প্ৰৱেশ কৰা দেখিবলৈ পোৱা গৈছে এটা বৰ সুন্দৰ পৰিবেশ এবাৰ আমি ভালকৈ চাব বিচাৰিম ধূপ ধুনাৰ এক হুবাহ তাত পোৱা যায় মন্দিৰ বুলি কলে তাতে শিবৰাত্ৰি তাতে কৰবাত শিবৰ প্ৰসাদৰ এটা কথাও সুকীয়া আছে গতিকে সেয়াও আমি জানিম গৌতম হয় আৰু নিশ্চয়কৈ পাপৰি মই দেখুৱাইছো শিৱদলৰ ভিতৰ ভাগৰ পৰিৱেশ কিয়নো দলৰ বাহিৰৰ পৰা লানি নিচিকা এক দীঘলীয়া শাৰী আমি দেখিবলৈ পাইছোঁ ভক্তগণ ৰৈ শাৰী পাতি প্ৰায় এঘণ্টা দুঘণ্টা তিনি ঘণ্টাৰ পিছত আহি ইয়াত প্ৰৱেশ কৰিছেহি আৰু প্ৰৱেশ কৰাৰ অন্তত তেওঁলোকৰ মনোবাঞ্ছা পূৰণৰ বাবে আজি শিৱ দেৱতাৰ ওচৰত তেখেতসকলে আশীষ লৈছে আৰু এনেদৰে যি পানী শিৱলিংগ যি পানী ইয়াত ঢালে আমি দেখুৱাইছোঁ গাখীৰ ঢালিছে বেলপাত দিছে আৰু কেনেদৰে এই সমগ্ৰ পৰিৱেশ আমি দেখুৱাইছোঁ আমি উপস্থিত আছোঁ বৰ্তমান শিৱদলৰ একেবাৰে ভিতৰ ভাগত অৰ্থাৎ ভক্তসকলৰ যিটো লক্ষ্য অৰ্থাৎ যলৈকে তেওঁলোক আহি ইয়াতে নিৰ্মালী লয়হি তেওঁলোকে শান্তি পানী লয় বা তেওঁলোকে নিজৰ ইষ্ট দেৱতাক যি স্মৰণৰ বাবে আদি বাট কৰিবলৈ বহু দূৰ দূৰণিৰ পৰা আহিছে আমি সেয়া দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু যদি সম্ভৱ হয় মই আমাৰ কেমেৰা পাৰ্চনক দেখুৱাবলৈ ক'ম যে প্ৰকৃততে শিৱদৌলৰ ভিতৰ ভাগ অৰ্থাৎ য'ত তেওঁলোকে এনেদৰে গাখীৰ ঢালিছে সেই গাখীৰ কেনেদৰে বৈ গৈ ক'ত পৰেগৈ আমি সেয়া দেখুৱাবলৈ চেষ্টা কৰিম আমি দেখুৱাইছোঁ আৰু ইয়াতে যিসকল বিষয়ববীয়া আছে দৌল পৰিচালনা কমিটিৰ বিষয়ববীয়া আছে অলপ ক'ব নেকি আজি কিমান মানুহ সমাৱেশ হ'ব বুলি ধাৰণা কৰিছে আজিতো যথেষ্ট মানুহ হ'ব বুলি আমি আশা কৰিছোঁ হাঁ আজি প্ৰায় ডেৰ দুই লাখমান মানুহ আমি হ'বলৈ আশা কৰিছোঁ আমি ইয়াত যে গাখীৰ দিছে গাখীৰখিনি এনেকৈ বৈ গৈছে আৰু সেই গাখীৰ গৈ ক'ত পৰেগৈ আপোনাৰ একেবাৰে কুণ্ডত পৰেগৈ আমাৰ তাত ভিতৰত শিৱলিংগ আছে তাত ভিতৰত কোনো গৰ্ভগৃহত মানে শিৱলিংগ পৰেগৈ তাত আছে শুক্ৰেশ্বৰ মন্দিৰত আছে এটা ধুনীয়া পৰিৱেশ আপুনি আমাক দেখুৱাইছে ভক্তসকল আহিছে কিন্তু আজি 2:45 পৰা লগ্ন কিমান সময়লৈকে আছে এবাৰ আমাক জনাই দিয়কচোন বলেন লগ্ন 2:42 পৰা আৰম্ভ হ'ব আৰু সেই সময়ৰ পৰা আচলতে পূজাৰ যিখিনি কাম কাজ সেই কাম কাজ আৰম্ভ হ'ব যদিও বা শিৱ পূজা বুলি ক'লে আচলতে নিশাৰ ভাগতে এই পূজা আৰম্ভ হয় আৰু অহা কাইলৈ 1 বজালৈ এই পূজা অৰ্চনা কৰিব পাৰিব বা পূজাৰ সময়সীমা থাকিব অহাকালি 1 বজালৈকে থাকিব অহাকালি 1 বজালৈ থাকিব আৰু সেই সময়লৈকে পূজা অৰ্চনা চলিব কিন্তু বিশেষকৈ দেৱালয় যি বা স্থায়ী যিসমূহ মন্দিৰ সেই মন্দিৰসমূহৰ ক্ষেত্ৰত পূজাৰ ভাগ আজিৰ নিশাৰ ভাগতে তেখেতসকলে অৰ্চনা আগবঢ়াব আৰু অহাকালিয়ে বিশেষকৈ যিসমূহ স্থায়ী অস্থায়ী মন্দিৰ থাকিব সেই মন্দিৰসমূহ বা দেৱালয়সমূহত বিশেষকৈ ভক্তসকলে আহি সদাশিৱক তেখেতসকলে পূজা অৰ্চনা কৰিবৰ কাৰণে মন্দিৰৰ দ্বাৰা ৰাতিপুৱা ভাগৰ পৰা খোলা থাকিব আৰু সেয়েহে দেখিব পোৱা গৈছে যে আজিৰ যেতিয়া লগ্ন লগা নাই লগ্ন নলগাৰ পিছতো ৰাতিপুৱা ভাগৰে পৰা কিন্তু মন্দিৰৰ প্ৰাংগণসমূহ খুলি দিয়া হৈছে দেৱালয়সমূহ খুলি দিয়া হৈছে আৰু তাত ইতিমধ্যে ভক্তসকল আহিছে আৰু ভক্তসকলে আহি একাধিক্ৰমে তেখেতসকলৰ পূজা অৰ্চনা চলাইছে আৰু এয়া দেখিব পোৱা গৈছে যে বাহিৰ ভাগৰ খুব সুন্দৰ দৃশ্য আপুনি দেখুৱাইছে এয়া আমি শুক্লেশ্বৰ মন্দিৰৰ পৰা দেখুৱাইছোঁ আৰু নিশ্চিতভাৱে প্ৰত্যেকে যিসকল লোক ঘৰত আছে তেওঁলোকেও এই পৰিৱেশ দেখিছে বা সেই ভক্তিভাৱ মনলৈ আহিছে নীলুৎপলে মহামৃত্যুঞ্জয় মন্দিৰৰ কিছু দৃশ্যাংশ আমাক দেখুৱাইছে গতিকে আমি যদি সম্ভৱ হয় আমি নীলুৎপলৰ জৰিয়তে মহামৃত্যুঞ্জয় মন্দিৰৰ ভিতৰ ভাগ দেখিব নিশ্চয় পাম মই যদি পিছেৰে সংযুক্ত কৰিবলৈ কওঁ নীলুৎপল এই মুহূৰ্তত দুটা দৃশ্য আমি দেখুৱাইছোঁ বলেনে দেখুৱাই আছে গৌতমে দেখুৱাই আছে আৰু গৌতম যিহেতু শিৱসাগৰত আছে শিৱদৌলৰ পৰা পোনপটীয়াকৈ খুব সুন্দৰ ভিতৰ ভাগৰ এটা দৃশ্য দেখুৱাইছে যি দৃশ্য দেখিলে মনলৈ এটা ভক্তিভাৱ আহে আৰু হয় আমি মহামৃত্যুঞ্জয় মন্দিৰৰ ভিতৰ ভাগৰ দৃশ্য নিৰ্মাণ কৰা সপোন দেখিছিলে ভৃগুগিৰি মহাৰাজে আৰু সেই সপোন বাস্তৱত ৰূপায়িত হৈ বৰ্তমান দেখিবলৈ পোৱা গৈছে যে এইভাগ মন্দিৰত বৰ্তমান যি দেখিবলৈ পোৱা গৈছে যে যথেষ্ট সংখ্যক ভক্ত আহিছে তেওঁলোকে সেৱা আগবঢ়াইছে আৰু ইয়াৰ ভিতৰলৈ বৰ্তমান কোনো লোকক চুৰিয়া নিপিন্ধাকৈ ইয়াত প্ৰৱেশ কৰিবলৈ দিয়া নহয় গতিকে আমি দেখুৱাইছোঁ বৰ্তমান ইয়াৰ আৰাধনা মহাদেৱৰ আৰাধনা চলিছে ইয়াত আৰু যথেষ্ট লোক আহিছে আৰু এয়া আমি
দেখুৱাইছোঁ। বৰ্তমান আমি নগাঁৱৰ পুৰণি গোদাম ভেৰভেৰীৰ বৰ্তমান মহামৃত্যুঞ্জয় মন্দিৰৰ পৰিৱেশ আমি দেখুৱাই আছোঁ। ইয়াত পুৱাৰে পৰা শিৱৰাত্ৰি উপলক্ষে যথেষ্ট সংখ্যক ভক্তৰ ভিৰ হৈছে আৰু আমি দেখুৱাই আছোঁ বৰ্তমান মহামৃত্যুঞ্জয় মন্দিৰৰ পৰিৱেশ, এয়া বৰ্তমান আৰাধনা দেখুৱাইছোঁ। আমি বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা যথেষ্ট সংখ্যক পৰ্যটকৰ ইয়ালৈ আগমন ঘটিব সকলো ব্যৱস্থা কৰা হৈছে। আমি দেখুৱাইছিলোঁ সৰ্ববৃহৎ লিংগাকাৰ মন্দিৰ আৰু যে বিভিন্ন ঠাইৰ পৰা, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আজি পুৱাই ভগৱান ভক্তৰ সমাগম ঘটিছে, বিভিন্ন ঠাইৰ পৰা ইয়ালৈ যথেষ্ট লোক আহিছে আৰু আমি ইয়াত দেখুৱাই আছোঁ মহামৃত্যুঞ্জয় মন্দিৰৰ পৰিৱেশ। আৰু ইয়াত পুৱাৰে ভাগৰ পৰা যথেষ্ট লোকৰ ভিৰ হৈছে। ক'ৰ পৰা আহিছে আপুনি? আৰু মহাদেৱৰ কৃপা বুলি কৈছে, ইতিমধ্যে উত্তৰাখণ্ডৰ এগৰাকী মন্ত্ৰীৰ সৈতে আমি কথা পাতিছিলোঁ, তেখেত আহিছে ইয়ালে। তেখেতেও ইয়াত কৈছে যে তেখেত ৰাজনীতিৰ বাবে অহা নাই, তেখেতে কেৱল মাত্ৰ মহামৃত্যুঞ্জয় মন্দিৰ দৰ্শনৰ বাবে আহিছে। এইদৰে দেখিবলৈ পোৱা গৈছে বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা যি বা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা লোক আহিছে আৰু 27 ফেব্ৰুৱাৰীত এইভাগ মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ পিছতেই ইয়ালৈ ভক্তৰ ভিৰ ঘটিছে। সকলোৱে আহিছে, সকলোৱে মহাদেৱৰ আশীষ বিচাৰিছে, সকলোৰে এটাই আশা মহাদেৱে কৃপা কৰক, সকলোৰে মংগল হওক আৰু মহাশিৱৰাত্ৰিৰ পুৱাই দেখিবলৈ পোৱা গৈছে যে ভক্তৰ সমাগম ঘটিছে, সকলোৱে মহাদেৱৰ দৰ্শনৰ বাবে মহামৃত্যুঞ্জয় মন্দিৰলৈ আহিছে। সুন্দৰ, নিলোৎপল ধন্যবাদ জনাইছোঁ। নিলোৎপলে মহামৃত্যুঞ্জয় মন্দিৰৰ ভিতৰ ভাগৰ পৰা দেখুৱালে আৰু এইবিধি আচলতে যথেষ্ট আকৰ্ষণ কৰিছে মহামৃত্যুঞ্জয় মন্দিৰ। আমি কিছুদিন পূৰ্বে দেখুৱাইছিলোঁ অমিত শ্বাহ ডাঙৰীয়া আহিছিল বা মহামৃত্যুঞ্জয় মন্দিৰৰ প্ৰথম তাত পূজা ভাগ দিয়া হৈছিলে, তাৰ পৰৱৰ্তী সময়ত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পূজা ভাগ দিছিলে তেওঁ তালৈ গৈ। গতিকে মহামৃত্যুঞ্জয় মন্দিৰলৈ এতিয়া যথেষ্ট ভক্তৰ সোঁত বৈছে আৰু এক ধাৰ্মিক পৰ্যটকসকলৰ ভিৰ হোৱাও দেখিবলৈ পোৱা গৈছে, গতিকে এয়াও নিশ্চিতভাৱে এটা শুভ লক্ষণ। দুয়োগৰাকী সাংবাদিক যদিহে আমাৰ সৈতে আছে, বলেন আৰু গৌতম, আমি পুনৰ এবাৰ তেওঁলোকৰ সৈতে সংযুক্ত হ'ম। বলেন, আমি আপোনাৰ ওচৰলৈ আহিছোঁ, গৌতম আপোনাৰ ওচৰলৈ আহিছোঁ। গৌতম, এইবেলি আচলতে আমি সাধাৰণতে শিৱসাগৰৰ শিৱদৌললৈ পৰ্যটকসকলৰ যথেষ্ট ভিৰ হোৱা দেখিবলৈ পোৱা যায়, কিন্তু আন এটা ভাল খবৰো যে মহামৃত্যুঞ্জয় মন্দিৰলৈও বাহিৰৰ পৰা যথেষ্ট ভক্তৰ ভিৰ হৈছে এইবেলি। গৌতম, হয় হয় নিশ্চয় পাপুৰি, আমি দেখুৱাইছোঁ যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা শিৱসাগৰৰ শিৱদৌললৈ আজি ভক্তগণ ৰাইজৰ আগমন ঘটিছে আৰু বিভিন্ন প্ৰান্তত থকা যিসমূহ সাধু বাবা, সেই সাধু বাবাসকলকো আমি দেখিবলৈ পাইছোঁ যে ভাৰতৰ বিভিন্ন স্থানৰ পৰা শিৱৰাত্ৰিৰ সময়তে ইয়ালৈ সেইসকল সাধু বাবাৰ আগমন ঘটে আৰু এক আধ্যাত্মিক পীঠস্থানত পৰিণত হৈছে আজি শিৱসাগৰ শিৱদৌল প্ৰাংগণ আমি দেখুৱাইছোঁ। আৰু কি কি ইয়াৰ লগত যিসমূহ তাৎপৰ্য জড়িত হৈ আছে আমি জানিবলৈ চেষ্টা কৰিম। আজি আজি 2:00 বজাত 2:42ত চতুৰ্থী মিলিব, যদিও চতুৰ্থী আজি 2:42ত মিলিব। ত্ৰয়োদশীৰ দিনা মানুহে পানী ঢালে আৰু চতুৰ্দশীৰ দিনা মানুহে পূজা কৰে, সেয়ে আমাৰ এইটো পৰম্পৰা চলি আহিছে। আমি অস্থায়ীভাৱে কুণ্ড ব্যৱস্থা কৰিছোঁ আৰু যোৱাকালি 12:00 বজাৰ পৰা পুৰুষ মহিলা সৈতে এটা শাৰী পাতি ৰৈ আছে পানী ঢালিবৰ বাবে, সেইবাবে আমি ৰাতিপুৱা 4:00 বজাত গেট খুলিছোঁ আৰু আজি আজি আবেলি 7:00 বজাত পুনৰ পানী ঢলা কাৰ্যসূচী সাময়িকভাৱে বন্ধ থাকিব। আবেলি হোৱাৰ লগে লগে আবেলি যেতিয়া পূজা শেষ হ'ব, পূজা শেষ হোৱাৰ পিছত পুনৰ পানী ঢলাৰ বাবে আকৌ মুকলি দুৱাৰ মুকলি হ'ব। শুভ লগ্ন কেইটা বজাৰ পৰা আৰম্ভ হ'ব? একচুৱেলি শুভ লগ্নৰ কথা নাই, শিৱৰ পূজা সদায় আৰক্ষিত হয়, মহাৰাত্ৰি পূজাটো শিৱৰাত্ৰি পূজাটো ৰাতি হয়, সেইকাৰণে আমি 10:00 বজাৰ পৰা আমি আৰম্ভ কৰিম কৰিব বুলি আমি আশা ৰাখিছোঁ। আমি এবাৰ যদিও কৰোণা কাল আছিলে তথাপি ভক্তৰ উৎসাহ দেখিছোঁ, প্ৰায় ৰাতিপুৱাৰ পৰা এতিয়া 50-60 হাজাৰ মানুহে পানী ঢালিলে, আমি মানে এটা চাইছিলোঁ সমীক্ষা এটা আৰু আমি দেখুৱাইছোঁ। আৰু পাপৰি যে ভিতৰ ভাগৰ দৃশ্য আমি ইয়াৰ পূৰ্বে দেখুৱাইছোঁ, কিছু সময় পূৰ্বে আমি দেখুৱাইছোঁ যে সকলো ভক্তগণ ৰাইজ আহি যি কুণ্ডৰ অস্থায়ী যি কুণ্ডৰ ব্যৱস্থা কৰিছে, এই কুণ্ডত তেওঁলোকে এনেদৰে গাখীৰ ঢালিছে, পানী ঢালিছে, বেলপাত ঢালিছে আৰু ইয়াৰ পৰা সেই অস্থায়ী কুণ্ডৰ পৰা পানী বৈ গৈ সেই গাখীৰ বৈ গৈ এনেদৰে যি যি শিৱলিংগ আছে সেই শিৱলিংগলৈ বোৱাই নিয়াৰ ব্যৱস্থা কৰা হৈছে আৰু সমগ্ৰ পৰিৱেশটো এক অতিকৈ মনোমোহা হৈছে আজি শিৱৰাত্ৰি দিনটোত। আৰু
আন্তর্জাতিক শিব মহোৎসব হিসাবে পালন করা হয়েছে আজি কিছু বছরের পরে শিবসাগর শিবদলত। আর যেহেতু পাপড়ি দেশের ভিতরতে আটাইতকে ওখ শিবদল হয়েছে শিবসাগরের এই শিবসাগর পুখুরী পাৰত থকা শিবদল। আর নগাঁওর যে মহামৃত্যুঞ্জয় মন্দির আছে তার শিবলিঙ্গ পৃথিবীর ভিতরে সর্ববৃহৎ, গতি সেই দিকের দুটা দিকের আজি বিশেষ তাৎপর্য গ্রহণ করেছে সমগ্র দেশের ভিতরতে শিবসাগরের শিবদল আর নগাঁওর যে মহামৃত্যুঞ্জয় যেহেতু সময় হয়েছে আমার বিরতি লওয়ার, গতি মানে দুইগী সাংবাদিককে এই মুহূর্তে ধন্যবাদ জানাইছো আর শিবরাত্রির বিশেষ আমি এই মুহূর্তে দেখালো আপনার, কিন্তু সময় এটি চমু বাণিজ্যিক বিরতি।